খেতি বেয়া হওয়ার ফলত মানুহ ভকতে মরিব লাগিব, সেই ভয়ানক দৃশ্যর কথা এবার ভাবক। বর্তমান করোনা মহামারীর সময়ত আকৌ এটা মহামারীর আবির্ভাব হব ধরছে, এয়া কোনো বৈমান নহয়। এইটো হৈছে খেতিত ফৰিঙৰ আক্ৰমণ। পাকিস্তানৰ পৰা প্ৰায় 8 কোটি ফৰিং ভাৰতবৰ্ষত সোমাইছে, অৰ্থাৎ প্ৰব্ৰজন হৈছে। 2012 চনত মাডাগাস্কাৰত এনে এটা ফৰিঙৰ জাকে আক্ৰমণে গোটেই দেশখনক মহামাৰীৰ নিচিনাকৈ কোপাই গৈছিল। বহু লোক ভকতে মৰিব লগা হৈছিল, কাৰণ খেতি নষ্ট হৈ গৈছিল। ঠিক তেনেকুৱা এটা সমস্যা আমাৰ দেশত হ'বলৈ গৈ আছে। যোৱা বছৰ আফ্ৰিকাৰ 5টা দেশ, দি হৰ্ণ অফ আফ্ৰিকাত এনেকুৱা ফৰিঙৰ জাকৰ আক্ৰমণ হৈছিল। তাৰপিছত তাৰ পৰাই ইয়েমেনলৈ আৰু ইয়েমেনৰ পৰা ইৰাণলৈ আৰু ইৰাণৰ পৰা পাকিস্তানলৈ এই ফৰিঙৰ জাকৰ প্ৰব্ৰজিত হৈছিল, অৰ্থাৎ এই ফৰিঙৰ জাক পাকিস্তানলৈ সোমাইছিল। ইউএনৰ ফুড এণ্ড এগ্ৰিকালচাৰেল অৰ্গেনাইজেশ্যনৰ মতে এই ফৰিঙৰ আক্ৰমণৰ ফলত পাকিস্তানৰ 2.3 বিলিয়ন পাউণ্ড, অৰ্থাৎ 214.4 বিলিয়ন টকাৰ লোকচান হৈছে। ইউএনৰ মতে এয়া তুলনামূলকভাৱে কমহে হেন, কিয়নো ভাৰতবৰ্ষ আৰু পাকিস্তানত তেনেকুৱা এটা মহামাৰী বিশাল ৰূপত হ'বলৈ গৈ আছে। সেয়েহে পাকিস্তানে চীনৰ লগত এটা এগ্ৰিমেণ্ট ছাইন কৰিছে। এইমতে চীনে পাকিস্তানক ডাক আৰ্মি, অৰ্থাৎ ফৰিং খোৱা হাঁহৰ আৰ্মি অথবা জাক পাকিস্তানৰ খেতিপথাৰত যোগান ধৰিব। শুনোতে অলপ হাস্যকৰ যেন লাগিছে নহয় জানো, কিন্তু এয়া বহুত ডাঙৰ পৰ্যায়ত হ'বলৈ গৈ আছে। সেয়ে এইবিলাক ষ্টেপ ল'বলৈ বাধ্য হৈছে। সেয়েহে আমিও এই ফৰিঙৰ আক্ৰমণ ৰোধ কেনেকৈ কৰিব পাৰি এই বিষয়ে জানিবলৈ চেষ্টা কৰিম। আমাৰ অসমৰ খেতিপথাৰত যদি তেনেকুৱা এটা আক্ৰমণ হয় তেনেহ'লে ইয়াক কেনেকৈ ৰোধ কৰিব পাৰি সেই বিষয়ে জানিব চেষ্টা কৰিম। মানে আমি তাৰ আগতে আমি ফৰিঙৰ কিছুমান ফেক্টৰ বিষয়ে জানো আহক। এটা ফৰিঙে এদিনত প্ৰায় 100-150 কিলোমিটাৰ দূৰত্ব উৰিব পাৰে। আনহাতে অধিক বৰষুণ পৰা ঠাইত ইহঁতৰ প্ৰজনন বৃদ্ধি পায়, ফলত কেইদিনমানৰ ভিতৰতে ইহঁতৰ সংখ্যা 20 গুণলৈ বৃদ্ধি পায়। এটা ফৰিঙৰ ডাঙৰ জাকে এবাৰত 1000 টনতকৈও অধিক খাদ্য খাব পাৰে। এইটো হৈছে মূল কাৰণ যাৰ ফলত ফৰিঙৰ জাকৰ আক্ৰমণে মহামাৰীৰ ৰূপ লয়। এতিয়া এই সমস্যাৰ ৰোধৰ একমাত্ৰ ইফেক্টিভ উপায় হৈছে বায়'পেষ্টিচাইড ইউজ কৰা। অসমত এনেকুৱা ফৰিঙৰ জাকৰ আক্ৰমণৰ সম্ভাৱনা কিছু কম, কিন্তু যদি এনেকুৱা এটা আক্ৰমণ ঘটে কোন দায়ী হ'ব ইয়াৰ বাবে? কৰোনা ভাইৰাছৰ কথাকে গ'লে লকডাউন 22 মাৰ্চত নিদি যদি জানুৱাৰীতেই দিলে হয় তেনেহ'লে হয়তো স্প্ৰেডৰ সম্ভাৱনা অতি কম আছিল। যি কি নহওক, আমি সেই বিষয়ে ক'বলৈ নাযাওঁ পলিটিকেল বিষয়। এতিয়া কথা হ'ল আমি নিজে সাৱধান হ'ব লাগে। সাধাৰণতে অসমৰ ধানৰ খেতিত বায়'পেষ্টিচাইড ইউজ কৰা নাযায়, কিন্তু এইবাৰ অলপ কমকৈ হ'লেও ধানৰ খেতিপথাৰত বায়'পেষ্টিচাইড ইউজ কৰক, তেতিয়াহে ধানৰ খেতি সুৰক্ষিত হৈ থাকিব। এই ভিডিঅ'টো বনোৱাৰ এটাই কাৰণ হৈছে যে অলৰেডি ৰাজস্থান এই আক্ৰমণৰ বলি হৈছেই। এতিয়া মহাৰাষ্ট্ৰ, দিল্লী আদিতো ইয়াৰ লক্ষণ দেখা গৈছে। ই এটা ব্ৰেকিং নিউজৰ নিচিনা হ'বলৈ গৈ আছে লাহে লাহে, গতিকে সাৱধান হওক। বন্ধুসকল, ভিডিঅ'টো তোমালোকৰ দেউতা খুৰা যি আছে খেতি কৰা মানুহসকলক শ্বেয়াৰ কৰক, তাৰপিছত দেখাওক আৰু, যাতে খেতিপথাৰ সুৰক্ষিত হৈ থাকে। খেতিত হেল্প কৰিব নোৱাৰা তোমালোকেও এটলিষ্ট বুলি কৈছোঁ, এই ভিডিঅ'টো শ্বেয়াৰ কৰি কেনে তেওঁলোকক খেতি ভাল কৰাত সহায় কৰক অলপ। খেতি বেয়া হোৱাৰ ফলত মানুহ ভকতে মৰিব লাগিব, সেই ভয়ানক দৃশ্যৰ কথা এবাৰ ভাবক, এবাৰ চিন্তা কৰি চাওক। চাওক, কৰোনা ভাইৰাছৰ কথা কৈছোঁ, নিউজ ট্ৰেণ্ডত আহোঁতে কিমান দেৰি লাগিছিল, মাৰ্চতহে আহিছিল এই ট্ৰেণ্ডত। গতিকে ইয়াৰ বাবে আমি এতিয়াই সাৱধান হ'ব লাগিব, এতিয়াই শ্বেয়াৰ কৰক, এতিয়াই ট্ৰেণ্ডত আনক এই বিষয়টো, তেতিয়াহে আমি বাচিব পাৰিম তাৰ পৰা। এনেকুৱা ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব, ঠিক আছে? ভাৰত ভাগ্য বিধাতা, জয় হে।